মেকআপ ল'বলৈ ওলাইছোঁ আৰু ওলাই কৰি ৰেডি হৈছোঁ। এতিয়া ভাত কেইটামান খাম, তাৰপিছত যাম আৰু যাওঁতে বাটত লগ পাম আপোনালোক সকলোকে। গতিকে মই ওলাই দিওঁ, বক্সটো কালি ৰেডিয়ে কৰি থৈ দিছোঁ, আপোনালোকক দেখাইছিলোঁৱে মই। হাই এভৰিওৱান, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ মই জানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি 21 তাৰিখ আৰু এপ্ৰিলৰ 21 গৈ আছোঁ বিয়াৰ মেকআপ কৰিবলৈ কাৰণে, প্ৰথমখন বিয়া মানে বহাগৰ। আৰু এইকেইদিন প্ৰায় নন ষ্টপ আছে বুলিব পাৰি, একদম 1 মে'লৈকে আছে। আৰু গৈ আছোঁ এতিয়া বিয়ালৈ, বিয়াৰ পৰা ওলাই স্কিন প্ৰিণ্টিং কিট, বিহুৰ পিছত আজি প্ৰথম দিন। কালি মানে ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ মই বনাইছিলোঁ আৰু পেকিং দেখাইছিলোঁ, ডিক্কিত আছে গোটেই বস্তুবিলাক। বিয়াৰ পৰা ওলাই টাউনৰ ASTCত সেইখিনি দিম গৈ, আৰু আপোনালোকে অৰ্ডাৰ দিব পাৰিব। মই যেতিয়া ষ্টক কৰিম, বহুতখিনি ষ্টক কৰিম, তেতিয়া মই ফটো দিম। মানে আজি এইটো ভিডিঅ' নহয়, ইয়াৰ নেক্সট ভিডিঅ'টোত আপোনালোকক মই ষ্টক স্কিন বহুতখিনি দেখাম, গতিকে তাৰ পৰা আপোনালোকে ছিলেক্ট কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু অৰ্ডাৰ কৰাৰ পৰা 1 সপ্তাহৰ ভিতৰতে আপোনালোকে পাব, যদি মানে এনেকুৱা হয়, কাৰণ আজি মই পঠালোঁ, আকৌ মই পৰহিলৈ পঠাম বা তাৰ পিছদিনা পঠাম। যদি আপোনালোকে সেই আগদিনা মোক পে'মেণ্ট কৰি দিয়ে, তেনেকৈ পঠাব লগা আগদিনাও যদি পে'মেণ্ট কৰি দিয়ে, তেতিয়াহ'লে পিছদিনাখনেই আপোনালোকক পঠাব পাৰিম। তেতিয়াতো আপোনালোকে 4-5 দিনৰ ভিতৰতে পাই যাব, কিন্তু বাই চান্স আপোনালোকে আজি অৰ্ডাৰ দিলে কিন্তু মোক কাইলৈ যাব লগা নাই, তেতিয়া আপোনালোকে 1 সপ্তাহৰ ভিতৰত পাব। এইখিনিয়ে আৰু, এতিয়া গৈ থাকোঁ বিয়াৰ ঘৰত, লগ পাম বিয়াৰ ঘৰত। মানে কি, মেকআপৰ ভিডিঅ' কৰিবলৈ চাগৈ নহ'ব, কাৰণ মই আজি অকলে আহিছোঁ, কাকো কোনো এজনী লৈ অহা নাই হেল্প কৰিবলৈ কাৰণে। ত' নাজানো কি পাৰোঁ দেখাবলৈ আপোনালোকক। বিয়াৰ মেকআপ কৰি হোৱাৰ পাছত যদি তেনেকৈ শ্বৰ্ট কিবা ভিডিঅ' বনাওঁ, তেতিয়াহ'লে বাৰু কইনাগৰাকীক দেখাবলৈ ট্ৰাই কৰিম। এতিয়া গৈ থাকোঁ বলক তেতিয়াহ'লে। এইফালে বিয়াখন বুঢ়া বিয়া আছিলে, মানে আগত আহিলে আৰু বিয়া হৈ, এতিয়া জাষ্ট নিয়মটো কৰিবৰ কাৰণে বিয়া পাতিছে। বুঢ়া বিয়া বুলি কয় আমাৰ এইটো ছাইডে। আৰু মাকে মানে শাহুমাকে জোৰোণ পিন্ধাই আছে, বুঢ়া বিয়া হ'লেও সেই নিয়মখিনিতো কৰিবই লাগিব। সেইকাৰণে মই কাপোৰযোৰ পিন্ধাব পৰা নাই, মুখৰ মেকআপটো কৰি কমপ্লিট কৰিলোঁ আৰু, মানে একেবাৰে চাৰ্জ নাছিলে। অঁ এইটো কৃষ্ণগোবিন্দটো, কৃষ্ণগোবিন্দ বাছখন কেইটা বজাত আহে জানো? আৰু বহুতে কটন কাপোৰ বিচাৰি আছিলে, চ' লৈ ল'লোঁ আজি বহুতখিনি। এইখিনি হৈছে কালাৰ, আৰু ইয়াৰ পৰা যদি আপোনালোকক লাগে চইচ কৰিব পাৰিব, ভাল হয়, গোটেই কালাৰকেইটাই ভাল হয়। মই চাই মেলি আনিছিলোঁ, মই বিছনাত পুৰা মেলি দেখাই দিছোঁ আপোনালোকক। আৰু অলপ আছে, এইখিনি মানে অৰ্ডাৰ দিয়াৰ পাছত যিখিনি ভৰালোঁ আৰু তাৰ পৰা বহাখিনি মই আপোনালোকক দেখাই দিছোঁ। এইকেইটা হয়, এইটো ৰেড হয়, আৰু মোবাইলত অলপ বেলেগ হৈ যায় দেই কালাৰটো। আৰু এইটো ৰাণী পিংক, কিন্তু ৰেড দৰে দেখা পাইছে দিছেনে, কিন্তু অলপ ডিফাৰেঞ্চ আছে। আৰু এইটো য়েল্ল', ইয়াত মোৰ মোবাইলত কি গৈছে নাজানো, আৰু মোবাইলত ভিডিঅ'ত বহুত কালাৰটো চেঞ্জ যায় অলপ, সেইটো মানে উপায় নাই আৰু। আৰু কাণজোপাটো পাব, কাণজোপাত এনেকুৱা ধৰণৰ হ'ব, ব্লাউজ পিচ থাকিব আৰু। এই তিনিওটাৰে ডিফাৰেঞ্চ আছে, আপোনালোকক মই দেখাব পাৰিছোঁ নে নাই নাজানো। এইটো বেলেগ কালাৰ, এইটো তাতকৈ অলপ বেলেগ, আৰু এইটো বেলেগ, এইটো অলপ লাইট হয়। এইটো মোক খুব মৰম লাগিল কালাৰটো, মানে এছ কালাৰো নহয় আৰু আকাশী ডাঠ আকাশীটোও নহয়, কিবা এটা মৰম লাগিল কালাৰটো, মই সেইটো কাৰণে লৈ আহিলোঁ। আৰু এইটো বেলেগ হয় দেই কালাৰটো, এইটো চি গ্ৰীণ আৰু এইটো অকণমান ডাঠ হয়। আৰু এতিয়া আপোনালোকক ষ্টক থকা স্কিনকেইখন দেখাই দিছোঁ, এইকেইখন মোৰ ওচৰত ষ্টক আছে, যদি লাগে কালিলৈ ভিতৰত অৰ্ডাৰ কৰিব, তেতিয়া মই পঠাই দিব পাৰিম।